একবিংশ শতিকাৰ প্ৰেম কাহিনী। কাৰ প্ৰেম কাহিনী গাই আছা অ' তোক কিয় লাগে লাগে মোক নকওঁ যা। ৰুমালৰে সাঁচতে স্মৃতিৰে ৰেঙনি ৰুমাল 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 ৰুমাল। অ' মালিক আছে গেটখন খুলি দি আছোঁ ৰ না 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 ঐ মালিকে গালি পাৰিব। এ নাই নেদে এই দুইটা এইফালে আছোন এইফালে আহ এটাৰ গীটাৰ আৰু এটাৰ হাতত বাল্টি লৈ গান হা এনে আলকাই একনিক আৰু কুমাৰ চানো বেটা কাম কৰছ নে গান গাইছা হা আমি কামো কৰোঁ আমি গানো গাওঁ বা গানো গাই কামো কৰে একদম নহ'ব মোক এতিয়া অকল কাম কৰা মানুহে লাগে ছাৰ কাম কৰিম। হ'ব দে নালাগে ৰ ব্যৱস্থা কৰি আছোঁ ল অ' ছাৰ এই পইচা ল মোক গান গোৱা মানুহ নালাগে হেৰে তহঁতে যা হ'ব যা আমি ক'ত যাম ছাৰ যা ক'ত যা মই কম নেকি তোক ক'ত যা যা আমি কৰিম যা ন এই বাল্টি থ বাল্টি থ আমি আমি এই কৰিছোঁ যা যাব কৈছোঁ না মই যা যা বাল্টি থ যা যা গান গাই থাক দুয়োটাই যা যা এটা কুমাৰ চানো আৰু আলকাই একনিক হা চালা তোৰ গান হৈছে মই কি কৰিছোঁ? গান গাব আহে তাই ঐ আমাকতো তাৰ পৰা এতিয়া উলিয়াই দিলে, এতিয়া ক'ত যাম আমি? তাকেইতো ভাবি আছোঁ আমাৰতো থাকিবলৈ ঘৰতেও নাই। মই তাকে ভাবি আছোঁ তে এটা কাম কৰোঁ তই ইফালে যা মই ইফালে যাওঁ কিজানি ভাল ঘৰ এটা পাওঁৱেই ঠিকেই কৈছ তই, দে হ'ব দে। ঐ তই তই ইয়াত কেনেকৈ? এই কাম চাই আছোঁ ৰ কাম এটা মোৰ লগত আছে, বিয়াৰ কাম 300 টকা হাজিৰা দিব, ব'ল নহ'লে। পাৰি কিন্তু মোৰ থকা জেগা নাই নহয় মানে তোক ৰুম লাগে? ৰুম লাগিছিল বিয়া চিয়া পাতিলি নেকি? তেনেকুৱাই আৰু দেচোন ৰুম এটা আছে, বেছি ভাড়া নহয়, পানী হয় মানে ৰুমটোত, যাবি নেকি? পাৰি ব'ল চাই আহিবি, আহ ব'ল। ব'ল সেইটো ঘৰটো দেখিছনে? মোৰ লগত দেখাই আছোঁ। ইমান পানী ইয়াতে পানী অলপ হয় কিন্তু ঘৰটো ভাল আছে, দামটো বাৰু কিমান হয় ঐ ঘৰটো বৰ ধুনীয়া লাগিছে, ভাড়া বহুত দিব লাগিব চাগে ন? ভাড়া অলপ দিব লাগিব কিন্তু সেই বুঢ়াটোৰ তাত থকাতকৈ ইয়াতে অলপ শান্তিত থাকিব পাৰিম হয় অ'। ব'ল ব'ল চাফা চাফা কৰোঁ ব'ল। ল চাহ খা যিবোৰ হৈ গ'ল সেইবোৰ এতিয়া ভাবি থাকিব নালাগে এতিয়াৰ পৰা আমি ইয়াতে এটা নতুন জীৱন আৰম্ভ কৰিম আৰু ৰচোন তই গান গোৱা নাই যে কিয় গান গাই থাকিবি তোক এদিন মই ডাঙৰ মঞ্চত দেখাৰ সপোন আছে যেতিয়া তই গান গাই থাকিবি তেতিয়া মই সেই মঞ্চৰ সন্মুখত তোক এনেকৈ ৰজাৰ দৰে চাই থাকিম তোৰ গান শুনি থাকিম
শুনচোন, গান গোৱা মানুহৰ ঘৰততো এটা হাৰমনিয়াম থাকে, মোৰতো সেইও নাই। মই গান গাব পাৰিম জানো? ৰচোন, সোনকালে কাম এটা যোগাৰ কৰোঁ। সেই কামখিনি কৰি কিনে যি পইচা পাওঁ, প্ৰথমতে তোৰ কাৰণে এটা হাৰমনিয়াম কিনি আনিম। দে এতিয়া গান এটা শুনা মোক। গোৱা আকৌ। अजीब दास्ता है ये, कहाँ शुरू कहाँ खत्म, ये मंजिलें हैं कौन सी, ना वो समझ सके न हम। तरा तरा तार दा तरा तार दार दा तरा तार दार दा तरा तार दार दा। ৰাগিনী, ৰাগিনী, Oh, ৰ চাওঁ ওলাই আহ, মই যাওঁ। লা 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 লা। ল দুলৈ যা, মই যাওঁ। হ'ব যা, ভালদৰে থাকিবি আৰু গান গাই থাকিবি। কাম যা। দে আহিছোঁ। ৰাগিনী, তই ক'ৰ পৰা আহিলি? কিয় আহিব নালাগিছিল নেকি? লাগিছিল, তথাপিও তই চকুকেইটা মোচোন, তই সদায় সদায় ফটোমি কেলৈ কৈ থাক বাৰু? তই চকুকেইটা মোচোন। কিয়? মোচ না। এতিয়া হাতখন দে। হাতখনত কি আছে মোৰ? হাতখন দেচোন। এতিয়া মেল এয়া তোৰ হাতত ধৰোঁ আৰু অলপ অলপকৈ গোটাই কিনে তোৰ কাৰণে হাৰমনিয়াম এটা কিনি আনিম। আৰু তাৰপিছত তই গাবি আৰু মই শুনি থাকিম। ৰাগ, ইমান পইচা তই ক'ৰ পৰা পালি? আৰে হ'ব, তই এইবিলাক বাদ দে না। তই এতিয়া বল মোৰ লগত। ক'ত যাবি? আৰে বল না, আছোন। কবিনে? না। सा रे गा मा पा धा नी सा। ৰাগিনী, এয়া ল। তই ক'ৰ পৰা আহিলি ইমান সোনকালে? আহিলোঁ আৰু। কি আনিছ ইয়াত? বাহ, কাঁহী। কেৰাহী মানিছ? তই ইমান পইচা ক'ৰ পৰা পালি? পালোঁ আৰু। তোৰ কাৰণে আৰু এটা উপহাৰ আছে। কি আনিছ? এয়া চা। জুবিন দা? দুখ নকৰিবি, জুবিন দাৰ আদৰ্শেৰে আমি আগবাঢ়িব লাগিব। এতিয়া মোৰ লগত ক'ত? আহাচোন।
পোৱা আৰু বিশ্বাসৰ অনুৰণে ৰাগ ৰাগিনীৰ জীৱন যাত্ৰাক আগুৱাই লৈ যায়। কিয়নো যেতিয়া প্ৰেম সঁচা হয় তেতিয়া সেই সঁচা প্ৰেমে জীৱনৰ প্ৰতিটো সুযোগ সাহসী কৰি তোলে। সঁচা প্ৰেমৰ হাতত হাত ধৰি আগবঢ়া জীৱন যাত্ৰাই অৱশেষত সফলতাৰে সুন্দৰ অধ্যায়ত উপনীত হয়। আৰু সেই প্ৰেমৰে এহাল প্ৰতীক সফল চৰাই ৰাগ আৰু ৰাগিনী। ৰাগিনী, আজি তোৰ বহুত ডাঙৰ সপোন এটা সফল হ'ব। ৰাগ, ৰাগিনী, কি হ'ল? ৰাগ, দুখ নকৰিবা, দুদিনমান ৰোৱা, মই তোমাৰ কাৰণে হাৰমনিয়াম এটা কিনি লৈ আহিম। নাই, নালাগে মোক হাৰমনিয়াম। আমাৰ নিচিনা মানুহৰ এইবোৰ সপোন দেখা অধিকাৰ নাই। ব'লা ৰাগ। তুমি আহিলা? আহা আহা। বৰ্মা, বিজুলী বান মাৰে আজৰি হিয়াৰ মাজে, বিজুলী বান মাৰে লা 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 লা। কাজলীৰ চকুৰ ধাৰে, তাই কাজলী চকুৰ ধাৰে লা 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 লা। আজলি হিয়াৰ মাজে লা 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 লা। আছেহি আহি ৰৈ তোমাৰ কথাকে ক'বলৈ, মোৰ ফাগুন আছেহি আহি ৰৈ তোমাৰ কথাকে ক'বলৈ। আছে শান্ত শিষ্ট দুষ্ট কিয়, উচ্চ মধ্য তুচ্ছ, কলা বগা বাতাম্পি, আছে সকলোৰে শুদ্ধ। বৰ্মা, চাহ লওক না। আহিছা? চাহ আনিছা? তুমি গান গোৱা নেকি? বৰ্মা, মই গান নাগাওঁ, এনেই কেতিয়াবা কেতিয়াবা অলপ গাওঁ আৰু। মাতটো বৰ ধুনীয়া দেই তোমাৰ। ঠিক আছে, যোৱা। হ'ব বৰ্মা। লা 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 লা। তই মোৰ লগত আছোন। বৰ্মা, আছো না? আহ।
তই এইখন আঁতৰা। বৰমা ইয়াত কি আছে বাৰু? গম পাবি নহয়, তই আঁতৰা, মই আঁতৰে বহিছোঁ। এইটো লৈ বাহিৰলৈ গ'ল। বহ আকৌ। বহ। দে এতিয়া গান এটা গা ধুনীয়াকৈ। বৰমা মই গান তোক গাবলৈ কৈছোঁ, তই গা। অস্ত আকাশৰে সপোন ৰহন হানি ক্লান্ত লুইতৰে হেঙুলীয়া পানী বৈ যায়, বৈ যায়, বৈ যায় অস্ত আকাশৰে সপোন ৰহন হানি ধুয়ো পাৰে কত মানুহ, কত যে ইতিহাস, কত যুগৰ হত আশা নিৰাশাৰে নিশ্বাস লক্ষ্য যদি দিগন্ত শিল্পীহে তোমাৰ পদুমৰে পাঞ্চৈ চপোৱা এবাৰ দেখিবা জীৱনৰে দিগন্ত পাৰ বেলি যে যায়, বেলি যে যায়, বেলি যে যায় অস্ত আকাশৰ নাকান্দিবা, নাকান্দিবা। নাকান্দিবা, কিয় কান্দিছা? নাই এনেই। তুমি জানানে, এটা সময়ত ময়ো গান গাইছিলোঁ। বৰমা আজি তোমাক দেখা পাই মই অতীতলৈ ঘূৰি গৈছোঁ। এই হাৰমনিয়ামটো মোক মোৰ দেউতাই দিছিলে। মই ভাবিছোঁ এইটো তুমিয়েই লৈ যোৱা, তোমাৰ তাতহে এইটোৱে উচিত মৰ্যাদা পাব। বৰমা এইবোৰ আপুনি কি কৈছে? মই ঠিকেই কৈছোঁ, লৈ যোৱা তুমি এইটো। বৰমা আপুনি এটা গান গাওক নহ'লে। মইনো কি গান গাম? একো নহয়, গাওক, মই বজাম। ৰ'বা তেতিয়াহ'লে। লক্ষ্যজনৰ মৌন প্ৰকাশ শুনিছানে নাই? জীৱন আকাশত নতুন সাহসৰ পৰিছে জ্যোতি দেখিছানে নাই? মুক্তিকামী লক্ষ্যজনৰ মৌন প্ৰকাশ
শুনিছানে নাই কিমান পালা নেপালা কিমান হিচাপ নকৰিলা কোনো ক্ষতি নাই আহিছে সময় গণনাৰো দিন কৰিবা প্ৰকাশ কোনো ত্ৰাস নাই কাল ৰাত্ৰিৰ বুকুতে লুকাই আছে এই প্ৰভাত বুজিলানে নাই কাল ৰাত্ৰিৰ বুকুতে লুকাই আছে এই প্ৰভাত বুজিলানে নাই মুক্তিকামী লক্ষ্যজনৰ মৌন প্ৰকাশ শুনিছানে নাই জীৱন আকাশত নতুন সাহসৰ পৰিছে জ্যোতি দেখিছানে নাই মুক্তিকামী লক্ষ্যজনৰ মৌন প্ৰকাশ শুনিছানে নাই বহুত ভাল লাগিছে বৰ্মা ঐ সপোন দেখিব লাগে সঁচা মনৰ পৰা সপোন দেখিলে সফল হয়েই দে গান এটা গা গান শুনিবি অঁ তোৰ প্ৰীতিৰ সুবাসে ধুৱাই দিলেহি মোৰে উদাসী মন পাহৰা গীতৰ সুৰে আহি জগালেহি যৌৱন কিয় বাৰু প্ৰীতিৰ সুবাসে ধুৱাই দিলে দিলে